শক্তিমন্ত্ৰীৰ নামৰূপ তাপবিদ্যুৎ কেন্দ্ৰ ভ্ৰমণৰ তীব্ৰ প্ৰতিক্ৰিয়া ডিব্ৰুগড় জিলা আছুৰ। ভেলৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ তৰাৰ দাবী আছুৰ। শক্তিমন্ত্ৰীৰ নামৰূপ ভ্ৰমণক লৈ তীব্ৰ প্ৰতিক্ৰিয়া সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ। শক্তিমন্ত্ৰী বিমল বৰাক প্ৰত্যাহ্বান ডিব্ৰুগড় জিলা আছুৰ। শনিবাৰে নামৰূপত তাপবিদ্যুৎ কেন্দ্ৰ নিৰ্মীয়মান 100 মেগাৱাট বিদ্যুৎ উৎপাদন প্ৰকল্প পৰিভ্ৰমণ কৰিবলৈ অহা শক্তিমন্ত্ৰী বিমল বৰাৰ বিৰুদ্ধে এইবাৰ সৰব হৈ পৰিছে সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা। দেওবাৰে বিয়লি নামৰূপ আছুৰ কাৰ্যালয়ত অনুষ্ঠিত এক সংবাদমেল সম্বোধন কৰি ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক অৱনী কুমাৰ গগৈয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে শক্তিমন্ত্ৰীৰ নামৰূপ ভ্ৰমণ আৰু কোনো নতুনত্ব নাই। 2009 চনতেই আধাৰশিলা স্থাপন কৰা 100 মেগাৱাট বিদ্যুৎ উৎপাদনক্ষম নামৰূপ ৰিপ্লেচমেণ্ট পাৱাৰ প্ৰজেক্ট 2012 চনতেই নিৰ্মাণ সম্পূৰ্ণ কৰিব লাগিছিল যদিও একমাত্ৰ নিৰ্মাণৰত প্ৰতিষ্ঠান ভাৰত হেভী ইলেক্ট্ৰিকেল লিমিটেড চমুকৈ ভেলৰ চূড়ান্ত গাফিলতিৰ বাবে সেয়া আজিও সম্পূৰ্ণ হৈ নুঠিল বুলি প্ৰকাশ কৰে। পূৰ্বে বহুবাৰ ইয়াৰ দিনবাৰ থিৰাং কৰাৰ পিছতো শক্তি বিভাগে সম্পূৰ্ণ কৰিব নোৱাৰিলে এই প্ৰকল্পটো। তদুপৰি 534 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা এই প্ৰকল্পটোৰ বাৰে বাৰে যান্ত্ৰিক বিজুতি ঘটে। 2018 বৰ্ষত এই প্ৰকল্পৰ বৃহৎ চাট খহি পৰা তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অতিৰিক্ত মুখ্য সচিব ৰবি কাপুৰলৈ এজনীয়া তদন্ত সমিতি গঠন কৰি এই ঘটনাৰ তদন্তৰ প্ৰতিবেদন এমাহৰ ভিতৰত দাখিলৰ নিৰ্দেশ দিছিল যদিও সেয়া আজিও ৰাজহুৱা নহ'ল বুলি উল্লেখ কৰে। ইফালে সংবাদমেলখনত ছাত্ৰ নেতাজনে 2020 বৰ্ষৰ 28 মে'ত স্বয়ং মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰিবলগীয়া দিনটোত পুনৰ যান্ত্ৰিক বিজুতি ঘটাত আজিও সম্পূৰ্ণ নোহোৱা প্ৰকল্পটোৰ নিৰ্মাণত জড়িত ভেলৰ বিৰুদ্ধে শক্তি বিভাগে ব্যৱস্থা গ্ৰহণৰ সাহস গোটাব নোৱাৰাটো অতি দুৰ্ভাগ্যজনক বুলি মন্তব্য কৰে। শক্তি বিভাগ দেশৰ উন্নতি আৰু প্ৰগতিৰ লগত জড়িত। বিগত 12 বছৰে শক্তি বিভাগৰ এই প্ৰকল্পটি চূড়ান্ত গাফিলতি কৰি ৰাজকোষৰ ধনৰ হৰাত কৰি দেশৰ প্ৰগতিত বাধাৰ সৃষ্টি কৰা ভেলৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ ৰুজু কৰাৰ দাবী তুলিছে আছুৱে। নামৰূপ ৰিপ্লেচমেণ্ট যিটো পাৱাৰ প্ৰজেক্ট, সেই পাৱাৰ প্ৰজেক্ট পৰিদৰ্শন কৰিবৰ কাৰণে বৰ্তমানৰ শক্তিমন্ত্ৰী ডাঙৰীয়া ইয়াত উপস্থিত হৈছিল। আমি সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই আদৰণি জনাইছোঁ তেওঁ আহি যে ইয়াত এই উদ্যোগটোৰ বিষয়ে জানিবলৈ আহিলে, তাৰ বাবে আমি আদৰণি জনাইছোঁ। কিন্তু তাৰ লগে লগে কিছুমান কথা আমি ক'ব লাগিব। তেওঁৰ অহাৰ লগে লগে আমি অলপ আশাবাদী আছিলোঁ। পূৰ্বৰ যিগৰাকী শক্তিমন্ত্ৰী আছিল, সেই শক্তিমন্ত্ৰীগৰাকীৰ কাৰ্যকালত বিশেষ কোনো ধৰণৰ কাম কাজ হোৱা আমি দেখা নেপালোঁ। ইমান পাৱাৰ প্ৰজেক্টৰ উদ্বোধন কৰিবৰ কাৰণে আজি বা এতিয়া দুমাহ এমাহৰ কথা নহয়, পূৰ্বেও কিমানবাৰ এই উদ্যোগটোৰ উদ্বোধনৰ কাৰণে কিমান তাৰিখ ঠিক কৰা হৈছে তাৰ কোনো হিমালেখ নাই। যিটো সময় নিৰ্মাণৰ সময় আছিল তাৰ সেই সময়সীমা অতি পাৰ কৰি গ'ল, আৰু সেই সময় অতি পাৰ কৰি যোৱাৰ কাৰণে আজি এই উদ্যোগটো আজি উদ্বোধন কৰিব নে কালি উদ্বোধন কৰিব সেইটো গুৰুত্বপূৰ্ণ কথা নহয়। মূল গুৰুত্বপূৰ্ণ কথা হ'ল ৰাইজৰ ৰাজহৰ দ্বাৰা গঠিত ৰাজকোষৰ ধনেৰে যি উদ্যোগটো নিৰ্মাণ হৈ আছে সেই উদ্যোগটোৰ কাম যে লেহেমীয়া হ'ল, আৰু যাৰ লেহেমীয়াৰ হোৱা কাৰণে ৰাইজৰ ধনৰ অপব্যয় হ'ল, ৰাইজৰ সময়ৰ অপব্যয় হ'ল, লগতে শক্তি উৎপাদন কৰিব নোৱাৰাৰ কাৰণে আমাৰ দেশৰ প্ৰগতিত যিহেতু বাধাৰ সৃষ্টি হ'ল, সেই হেতুকে ইয়াত উচ্চ পৰ্যায়ৰ তদন্তৰ যোগেদি এই মানুহখিনিক যিসকল ব্যক্তিয়ে এয়া জড়িত হৈ থাকি এই কামবোৰ কৰিলে তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰাটো প্ৰধান আৰু আটাইতকৈ জৰুৰী কাম। 2009 চনত এই উদ্যোগটোৰ কাম আৰম্ভ হৈছিল আৰু 2013 চনত ছাত্ৰ সন্থাই কাম আন্দোলন আৰম্ভ কৰিছিল, কাৰণ 2012 চনত এই উদ্যোগটোৰ কাম সম্পূৰ্ণ কৰাৰ কথা আছিল। ভেলে এই কামটো সম্পূৰ্ণ কৰাৰ কথা কৈছিল, হেণ্ড অভাৰ কৰাৰ কথা কৈছিল এ চি বিক আৰু ৰাইজৰ বাবে উচৰ্গা কৰাৰ কথা কৈছিল। এই পৰিতাপৰ বিষয়, কিন্তু আজিলৈকে এন আৰ পি পি প্ৰজেক্টৰ কাম সম্পূৰ্ণ নহ'ল। এই উদ্যোগটোৰ নিৰ্মাণৰ কাৰ্যৰ লগত যিটো জড়িত ভেল, ভেল হ'ল ভাৰত চৰকাৰৰ তত্বাৱধানত থকা এটা প্ৰতিষ্ঠান হয়, আৰু তেনে এটা প্ৰতিষ্ঠানৰ ওপৰত ভাৰত চৰকাৰৰ অসম চৰকাৰৰ নিয়ন্ত্ৰণ নথকাটো এইটো অতিকৈ দুখৰ বিষয়। ইয়াত ডাঙৰ দুৰ্ঘটনা সংঘটিবলৈ চাট খহি পৰিলে ইয়াৰ
আৰু যান্ত্ৰিক বিজুতি বহুত যান্ত্ৰিক বিজুতি দেখা দিছে, টাৰবাইন বেয়া হৈ গৈছে, আৰু এইবোৰ দূৰ কৰিবৰ কাৰণে এইবোৰৰ ক্ষেত্ৰত এইবোৰ হ'বৰ কাৰণে হয়তো এ চি পিৰ কৰ্তৃপক্ষ ইয়াত জড়িত হৈ আছিল, নহয়তো ভেলৰ কোনোবা কৰ্তৃপক্ষ বা কৰ্মকৰ্তা তেওঁলোকৰ যিসকল ইয়াত ইঞ্জিনিয়াৰ আছে তেওঁলোকৰ হেমাহিৰ বাবে আজিলৈকে এইবোৰ দুৰ্ঘটনা সংঘটিত হৈছে। যেতিয়া ছাদ খহি পৰিছিল এই উদ্যোগটোৰ, তেতিয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰী সেই সময়ৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই, সেই সময়ৰ অতিৰিক্ত মুখ্য সচিব ৰবি কাপুৰৰ যোগেদি তেওঁলোকে এজনীয়া তদন্ত কমিটি গঠন কৰি দিছিল, আৰু সেই এজনীয়া তদন্ত কমিটিক এমাহৰ ভিতৰত তেওঁলোকে তদন্তৰ ৰিপৰ্ট ৰাজহুৱা কৰাৰ কথা কৈছিল আৰু ব্যৱস্থা গ্ৰহণৰ কথা কৈছিল। কিন্তু আজিৰ তাৰিখলৈকে তেওঁলোকে এই ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ ৰাজহুৱা কৰা আমি দেখা নাপালোঁ। ৰাইজৰ জনাৰ অধিকাৰ আছে যে সেই তদন্তত আছিল কি, এই তদন্তত জড়িত কোন আছিল। আমাৰ সন্দেহ এই সম্পূৰ্ণ বেমেজালিৰ বাবে এই উদ্যোগটোৰ নিৰ্মাণ কাৰ্যৰ লগত জড়িত যিসকল ব্যক্তি আছে, এ চি বিৰ যিসকল ডাঙৰ ডাঙৰ ইঞ্জিনিয়াৰ আছে, ভেলৰ যিসকল কৰ্তৃপক্ষ আছে, তেওঁলোকৰ পৰা আদি কৰি ইয়াত এই উদ্যোগটোৰ নিৰ্মাণ কাৰ্যৰ লগত ঠিকা ঠুকুলি কৰা যিসকল ইয়াৰ যিসকল ব্যৱসায়ী আছে তেওঁলোক, ঠিকাদাৰ আছে তেওঁলোক, আৰু লগতে যিসকলে ছাপ্লাই কাম কৰিছিলে তেওঁলোকে সকলো জড়িত আছে। গতিকে আমি এখন উচ্চ পৰ্যায়ৰ তদন্ত আমি দাবী কৰিছিলোঁ, কিন্তু আজিলৈকে তেনে এটা তদন্তৰ আমি ফলাফল দেখিব নাপালোঁ। আমি ছাত্ৰ সন্থাই দুখিত, ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা আমাৰ ক'বলগীয়া প্ৰধান কথাটোৱে হ'ল, ভাৰত এখন প্ৰগতিশীল ৰাষ্ট্ৰ হয়, ভাৰত হ'ল প্ৰগতিৰ দিশে গতি কৰা এখন ৰাষ্ট্ৰ, আৰু প্ৰগতিৰ ক্ষেত্ৰত উদ্যোগৰ ভূমিকা আছে, তাপবিদ্যুৎ শক্তিৰ ভূমিকা আছে, আৰু এই শক্তিৰ ভূমিকা থকা এই তাপবিদ্যুৎ কেন্দ্ৰটোৰ কাম আজি তাৰিখলৈকে সম্পূৰ্ণ নকৰি তেওঁলোকে ৰাষ্ট্ৰৰ প্ৰগতিৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি কৰিছে। গতিকে ভাৰত হেভী ইলেক্ট্ৰিকেল লিমিটেড আৰু এ চি বি যিসকল প্ৰজেক্ট ইঞ্জিনিয়াৰে ইয়াত কাম কৰিছিলে তেওঁলোকৰ ওপৰত, দোষীসকলৰ ওপৰত তদন্ত কৰি ক্ষিপ্ৰতাৰে ৰাষ্ট্ৰদোহৰ অপৰাধত তেওঁলোকক সকলোৰে ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আমাৰ ছাত্ৰ সন্থাৰ দাবী। কাৰণ ৰাষ্ট্ৰৰ প্ৰগতি ৰোধ কৰা মানে তেওঁলোকে ৰাষ্ট্ৰদ্ৰোহ কৰিছে, আৰু সেই গতিকে আমি ছাত্ৰ সন্থাই দাবী জনাইছোঁ যে তেওঁলোকৰ ওপৰত ৰাষ্ট্ৰদোহৰ অপৰাধৰ তেওঁলোকৰ ওপৰত গোচৰ তৰি পিনে তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু আমি তেওঁলোকক পুনৰবাৰ চৰকাৰক দাবী জনাইছোঁ, এই ক্ষেত্ৰত যদি তেওঁলোকে ব্যৱস্থা গ্ৰহণ নকৰে ভৱিষ্যতৰ দিনত ছাত্ৰ সন্থাই, কিন্তু আমি ৰাইজক লৈ পিনে এই উদ্যোগটো বচোৱাৰ স্বাৰ্থত কিন্তু আমি আমাৰ কাৰ্যসূচী বা বিভিন্ন ৰাইজৰ মতামত লৈ ভৱিষ্যতৰ দিনত গ্ৰহণ কৰিব পৰা পন্থা আমি কিন্তু গ্ৰহণ কৰিবৰ কাৰণে ছাত্ৰ সন্থাই বাধ্য হ'ম। যোৱাকালি শক্তিমন্ত্ৰী ডাঙৰীয়াই ইয়ালৈ আহি পিনে আমাৰ নাগৰিকত্ব সংশোধিত আইনৰ ওপৰত বক্তব্য কৰা আমি ছাত্ৰ সন্থাৰ দৃষ্টিগোচৰ হৈছে নাম ৰূপত আহি পিনে, তেনেহ'লে তেওঁ ৰাজনৈতিক জীৱন এৰিব বুলি তেওঁ সেই সময়ত বক্তব্য ৰাখিছিল। কিন্তু তেওঁক আমি সেইটো সময়তো প্ৰত্যাহ্বান জনাই কৈছিলোঁ, টিংখাং অঞ্চলটো অসমৰ মানচিত্ৰৰ ভিতৰত পৰে নে নপৰে তেওঁ জনা উচিত বুলি আমি সেইটো সময়ত কৈছিলোঁ, যে বিমল বৰা ডাঙৰীয়াকে আদি কৰি যিসকলে শ্বহীদৰ কথা কৈ, শ্বহীদৰ বলিদানৰ আত্মবলিদানৰ কথা কৈ, অসম চুক্তিৰ কথা কৈ, অসম আন্দোলনৰ কথা কৈ ছাত্ৰ ৰাজনীতি আৰম্ভ কৰি তেওঁলোকে বৰ্তমান ৰাজনীতিত প্ৰৱেশ কৰি নিজৰ ৰাজনৈতিক মন্ত্ৰী হৈছে, এম এল এ হৈছে, তেওঁ সাংসদ হৈছে, তেওঁলোকক ক'ব বিচাৰিছোঁ, আপোনালোকৰ বুকুত এবাৰ হাত থৈ পিনে আপোনালোকে কওক শ্বহীদসকলৰ কথা কৈ, শ্বহীদৰ ত্যাগৰ কথা কৈ বিদেশী অসমৰ পৰা বিতাড়িত হ'ব লাগে বুলি আপোনালোকে যদি এদিনো আন্দোলন কৰা নাছিল তেনেহ'লে আপোনালোকে কওক, আমি আপোনালোকক প্ৰত্যাহ্বান জনাইছোঁ আজি সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই। কিন্তু দীৰ্ঘ সময় বিদেশী বিতাৰণৰ কথা কৈ আন্দোলন কৰি, দীৰ্ঘ সময় শ্বহীদৰ ত্যাগৰ কথা কৈ, অসম চুক্তিৰ কথা কৈ, ছাত্ৰ ৰাজনীতিৰ পৰা গৈ আজি সাংসদ এম এল এ হৈ আপোনালোকৰ মুখেৰে অসমত বিদেশী অনাৰ কথা ক'লে লজ্জাৰ বাহিৰে একো অনুভৱ নহয়। গতিকে এইসকল সাংসদ এম এল এক আমি পুনৰবাৰ সকীয়াই দি কৈছোঁ, অসমত কোনো কাৰণতে এজনো বিদেশী প্ৰৱেশ কৰাটো গ্ৰহণযোগ্য নহয়, যে ধৰ্মৰ ভিত্তিত তেওঁ হিন্দুৱে হওক বা ইছলামেই হওক বা খ্ৰীষ্টানেই হওক বা যিকোনো ধৰ্মৰ বিদেশীক আমি কেতিয়াও গ্ৰহণ কৰি নলওঁ। সেই কথা পুনৰবাৰ সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই আমি এই সংবাদ মেলৰ যোগেদি আমি বিমল বৰা ডাঙৰীয়াক প্ৰত্যাহ্বান জনাই পিনে ক'ব বিচাৰিছোঁ। ব্যুৰো ৰিপৰ্ট, দা হৰাইজন্ট।